কইনা আনিবলৈ গৈ বিপদত এজন দৰা স্টান্ট দেখুৱাই আনিবলৈ গৈছিল মনৰ মানুহগৰাকী তাৰ পাছতে দৰাৰ হল বিৰূপ দশা নিজৰ বিয়াখনক লৈ সকলোৰে মনত কিছু আশা কিছু হেঁপাহ থাকে যিদৰে যুৱতীসকলৰ নিজৰ বিয়াখনক লৈ কাপোৰ গহনা মেকআপৰ পৰা আৰম্ভ কৰি নানান আশা আৰু সপোন থাকে ঠিক একেদৰেই যুৱকসকলৰো মনত থাকে কিছু হাবিয়া বিশেষকৈ নিজৰ মনৰ মানুহগৰাকীক অৰ্থাৎ নিজৰ কইনাগৰাকীক আনিবলৈ যোৱা সময়কণৰ বাবে যুৱকসকলৰ থাকে কিছু বিশেষ পৰিকল্পনা সাধাৰণতে নিজৰ বিয়াৰ দিনা কইনা আনিবলৈ দৰাসকলে ভিন্ন ফুলেৰে সুসজ্জিত গাড়ী ব্যৱহাৰ কৰে শেহতীয়াকৈ দৰাই নিজেই গাড়ী মটৰচাইকেল চলাই কইনা ঘৰলৈ অনাৰ ট্ৰেণ্ড এটাও আৰম্ভ হৈছে উল্লেখ্য যে পূৰ্বতে যেতিয়া গাড়ীৰ সুবিধা নাছিল তেতিয়া দৰা বা বৰযাত্ৰীসকলে গৰু গাড়ীত উঠি নাইবা খোজকাঢ়িয়ে আনিবলৈ গৈছিল কইনা অৱশ্যে এতিয়াও মাজে সময়ে গৰু গাড়ীত উঠি কইনা আনিবলৈ যোৱাৰ দৃশ্য দেখিবলৈ পোৱা যায় কিন্তু শেহতীয়াকৈ এই সকলোবোৰৰ ঊৰ্ধত এক বিশেষ পন্থা বাছি লৈ চৰ্চালৈ আহিছে এজন দৰা এই ফটোখনলৈ মন কৰক ফুলেৰে সুসজ্জিত এই বগা ৰঙৰ এছ ইউ ভিখনৰ ওপৰত উঠি ফটোৰ বাবে পোজ দিছে দৰাৰ হাজত থকা যুৱকজনে জানিব পৰা মতে চাহাৰণপুৰৰ বৈলা গাঁৱৰ অংকিত নামৰ দৰাজনে মঙলবাৰে মিৰাটৰ কুচৱালী গাঁৱলৈ কইনা আনিবলৈ যোৱাৰ সময়ত দিল্লী ডেৰাডুন ৰাষ্ট্ৰীয় ঘাইপথত এইদৰে বাহনখনৰ ওপৰত উঠি প্ৰদৰ্শন কৰিছিল ষ্টাণ্ট আৰু তাৰ পাছতেই বেলেগতকৈ পৃথক কৰিবলৈ গৈ বিপদৰ সন্মুখীন হয় এই যুৱকজন কিয়নো উক্ত ঘটনাৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হয় মনচুৰপুৰ আৰক্ষী লগে লগে আৰক্ষীয়ে বৰযাত্ৰীৰ বাহনখন ৰখাই জব্দ কৰে দৰাজনে ষ্টাণ্ট প্ৰদৰ্শন কৰা বাহনখন আৰক্ষীয়ে জানিবলৈ দিয়া অনুসৰি ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰি আন এখন গাড়ীৰে নিজৰ বিবাহস্থলীলৈ যাবলৈ দিয়া হয় দৰাজনক নিউজ ডেস্ক মাই নিউজ এনী